কিছুমান কথা এনেকুৱা হয় যিটো পঢ়ি আমাৰ মনোবল বহু বেছি বাঢ়ি যায়। যদি জীৱনত সফলতা অৰ্জন কৰিব বিচৰা, তেতিয়াহ'লে আত্মবিশ্বাসক কেতিয়াও ভাঙি যাব নিদিবা। এই কথা শুনিলে আপোনাৰ মনোবল বাঢ়িব, ইয়াৰ পিছত নিজৰ লক্ষ্যত উপনীত হ'ব পাৰিবা। যদি আপুনি সফলতা অৰ্জন কৰাত কিবা অসুবিধা পাইছে, তেতিয়াহ'লে নিজৰ সিদ্ধান্ত নহয়, তাৰ পৰিৱৰ্তে নিজৰ পদ্ধতি সলনি কৰা। জীৱনত সমস্যা সাহসী লোকৰ বাবেহে আহে, সমস্যাৰ সমাধান শক্তিশালী ব্যক্তিয়ে কৰিব পাৰে, সমস্যা মাত্ৰ ক্ষমতাশালী ব্যক্তিৰ বাবেহে আহে, কাৰণ সেইবোৰ লোকেহে সেইটো শক্তিৰে যুঁজ কৰি পৰাস্ত কৰিব পাৰে। জীৱনত যিমানেই কঠিন পৰিস্থিতি আহিলেও নিজৰ লক্ষ্য এৰি দিব নালাগে, সফলতা পোৱাৰ কাৰণে পৰিশ্ৰম কৰি থাকিব লাগে, দৌৰি থকা নিজৰ লক্ষ্যৰ পিছে পিছে, কাৰণ আজি নহ'লেও আৰু কোনোবা দিন মানুহে তোমাক দিব গুৰুত্ব, লাগি থকা মাত্ৰ ৰখি নাযাবা, এদিন তোমাৰো দিন আহিব। নিজৰ সফলতাৰ বাবে কাষত যত্ন কৰিবা, যদি আপুনি ভুল কৰিছে সেই ভুলটো স্বীকাৰ কৰিবা। নিজৰ সমস্যাৰ কাৰণ আনৰ ওপৰত দি চলাজন কেতিয়াও সমস্যাৰ সমাধান নহয়। যদি আপুনি কোনো কামত ভয় খোৱা, তেতিয়াহ'লে বুজিলো সেইটো সাহসিকতাৰে ভৰা কাম। জীৱনত সফল সেইজনেই হয় যিয়ে মা দেউতাকক সন্মান সেৱা শুশ্ৰূষা কৰে। মা দেউতাকৰ চৰণতেই স্বৰ্গ আছে। সন্মানো পাবা, সম্পত্তিও পাবা, সেৱা কৰা মা দেউতাকৰ স্বৰ্গ এদিন হ'ব প্ৰাপ্তি তোমাৰ। বেয়া সময়ক ভয় নকৰিবা বন্ধু, এটা এনেকুৱা দিন আহিব বেয়া দিনৰ অন্ত পৰিব, মাথো ধৈৰ্য ৰখা। যদি মানুহৰ চিন্তা শুদ্ধ হয়, তেতিয়াহ'লে সকলো ভাল হয়। সদায় ধনাত্মক চিন্তা ৰখা, সফলতা নিশ্চয় আহিব। চিন্তা ভাল হ'ব লাগে, কিয়নো দৃষ্টিত্ব চিকিৎসা আছে কিন্তু দৃষ্টিভংগীৰ চিকিৎসা নাই। যি ব্যক্তিয়ে নিজৰ ওপৰত ভৰসা ৰাখে তেওঁ প্ৰায়ে লক্ষ্যত উপনীত হয়। নিন্দা ভয় কৰি নিজৰ লক্ষ্যৰ পৰা বিচলিত নহ'বা, কিয়নো লক্ষ্য প্ৰাপ্তিৰ লগে লগে নিন্দা কৰাজনৰ মত সলনি হৈ যায়। বন্ধুসকল, মোৰ ভিডিঅ'টো চাই কেনেকুৱা পাইছে? যদি ভাল পাইছে তেতিয়া লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।